নমস্কাৰ বন্ধু-বান্ধৱীসকল। আজিৰ এই ভিডিঅ'ত আমি ক'বলৈ লৈছোঁ কটন বিশ্ববিদ্যালয়ৰ PG এন্ট্ৰেন্সৰ বাবে ফৰ্ম ফিলআপৰ প্ৰচিডিউৰ। PG ফৰ্ম ফিলআপৰ প্ৰচিডিউৰ বিষয়ে জানিবলৈ প্ৰথমতে কটন ইউনিভাৰ্চিটি এচিডৰ যাব লাগিব। যেতিয়া এই ৱেবছাইটটো খুলিব, এই ৱেবছাইটত এডমিশ্যন 22 ক্লিক কৰাৰ লগে লগে আমাৰ এটা পেজ খোলা যাব। পেজটো তিনিটা আহিব, হায়াৰ ছেকেণ্ডাৰী, আণ্ডাৰ গ্ৰেজুৱেট আৰু পষ্ট গ্ৰেজুৱেট। আণ্ডাৰ গ্ৰেজুৱেট সকলেও ইয়াতে ফৰ্ম ফিলআপ কৰিব পাৰিব। পষ্ট গ্ৰেজুৱেটৰ বাবে ইয়াতে ক্লিক কৰক। ইয়াতে আহি আছে ৰেজিষ্টাৰ আৰু এপ্লাই। প্ৰথমতে আমি ৰেজিষ্টাৰ কৰিব লাগিব। ৰেজিষ্টাৰ যেতিয়া কৰিব, ইয়াতে মোবাইল নাম্বাৰ, ইমেইল দিব লাগিব আৰু ইয়াতে প্ৰগ্ৰামটো সিলেক্ট কৰিব লাগিব পষ্ট গ্ৰেজুৱেট। তাৰপিছত সেই মোবাইল নাম্বাৰত এটা OTP যাব, OTP থ্ৰুৰে লগইন হ'ব। ওকে, সো যেতিয়া আপোনালোকে লগইন কৰিব, তেতিয়া ইয়াতে এপ্লাই, মই অলৰেডি লগইন কৰিছিলোঁ ফোন নাম্বাৰত। এইটো OTP যিটো আহিব সেইটো তাৰপিছত পাছৱৰ্ডটো চেঞ্জ কৰিব পাৰিব, সাইন ইন। এইটো অহাৰ পিছত এপ্লিকেশ্যনত আহিব। এপ্লিকেশ্যন ইয়াতে থাকিব মাষ্টাৰ অফ চায়েন্স, মাষ্টাৰ অফ আৰ্টছ, মাষ্টাৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন, লাইব্ৰেৰী চায়েন্স থাকিব, তাৰপিছত থাকিব মাছ কম, তাৰপিছত মাষ্টাৰ অফ ল, MSc ইন আৰ্টিফিচিয়েল ইণ্টেলিজেন্স এণ্ড মেচিন লাৰ্নিং, এইটো নতুনকৈ ষ্টাৰ্ট কৰা কোৰ্চ। সো যদি ধৰা হ'ল মাষ্টাৰ অফ চায়েন্সত, তেতিয়াহ'লে ইয়াতে ব্ৰাউচাৰত চাব পাৰিব কি কি ডিপাৰ্টমেণ্ট আছে, ইনষ্ট্ৰাকশ্যন চাব পাৰিব। নাইবা ইয়াতে এপ্লাই নাও ইয়াতে মই অলৰেডি ট্ৰাই কৰিছিলোঁ, সো এডিটত চাওঁ। সো এডিটত আমি অলৰেডি এটা এটাকৈ আপোনালোকক দেখাই আছোঁ কি কি কৰিব লাগিব। প্ৰথমৰ পৰা যেতিয়া ফৰ্মখন আহিব আপোনালোকৰ ষ্টাৰ্ট হ'ব, পাৰ্চনেল ডিটেইলছত ফুল নাম দিব লাগিব, জেণ্ডাৰ, ডেট অফ বাৰ্থ, নেশ্যনেলিটি, ডমিচাইল চাৰ্টিফিকেট ষ্টেট আছাম, কেটেগৰী ইয়াতে। তাৰপিছত যদি কিবা কোটা থাকে তেতিয়াহ'লে কোটাত, কালচাৰেল যদি কোটা থাকে ইয়াতে ইয়েছ কৰিব, বা স্পৰ্টছ কেটেগৰী থাকে ইয়াতে ইয়েছ কৰিব, NCC থাকিলে ইয়াতে ইয়েছ, NSSৰ কোটা থাকিলে ইয়াতে ইয়েছ, স্কাউট গাইডৰ কেটেগৰী থাকিলে ইয়াতে ইয়েছ কৰিব। তাৰপিছত থাকিব চাইল্ড অফ মাইগ্ৰেট পাৰ্চনেল ইণ্ডিয়ান আৰ্মি ফ'ৰ্চ, ইয়াতে যদি তেওঁলোকৰ কোনোবা এনেকুৱা ধৰণৰ শ্বহীদ হোৱা মানুহৰ ল'ৰা ছোৱালী আছে তেওঁলোকে ইয়াতে ইয়েছ কৰিব লাগিব। এডমিশ্যন ফৰ ইকনমিকেলি উইকাৰ ছেকশ্যন, যিসকলে EWS হয় তেওঁলোকৰ বাবে এইটো অপশ্যনত ইয়েছ কৰিব লাগিব। ঠিক আছে। ডু ইউ ৱান্ট টু এপ্লাই ফৰ এডমিশ্যন ইন ডিফাৰেণ্টলি এবল্ড কেটেগৰী, তেতিয়াহ'লে কোনোবাৰ যদি তেনেকুৱা প্ৰব্লেম আছে ইয়াতে ইয়েছ কৰিব লাগিব। কণ্টেক্ট ডিটেইলছ, ইমেইল দিব লাগিব, কণ্টেক্ট নাম্বাৰ, ব্লাড গ্ৰুপ, এণ্ড ডু ইউ ৱান্ট টু এপ্লাই ফৰ হোষ্টেল, যদি হোষ্টেলৰ এপ্লাই কৰে ইয়াতে ইয়েছ, আৰু যদি নকৰে তেতিয়াহ'লে ন'। আৰ ইউ কটন গ্ৰেজুৱেট ষ্টুডেণ্ট, যদি কটনৰ পৰা গ্ৰেজুৱেশ্যন কৰিছে তেতিয়াহ'লে ইয়েছ, নাইবা ইয়াতে ন'। আৰু যদি কটনৰ পৰা গ্ৰেজুৱেট কৰিছে, কটন ইউনিভাৰ্চিটিৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ ইয়াতে দিব লাগিব। তেওঁ ইয়াতে মাৰ নাম, দেউতাকৰ নাম, মাকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন, মাদাৰ্ছ অকুপেশ্যন, ফাদাৰ্ছ নেম, দেন ফাদাৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন, দেন ফাদাৰ অকুপেশ্যন। ইয়াতে লোকেল গাৰ্জেনৰ নাম ইচ্ছা কৰিলে দিব পাৰে, ইচ্ছা নকৰিলে নিদিলেও কোনো কথা নাই। বাট ফেমিলি ইনকামটো দিব লাগিব। আনহাতে ইয়াতে কোৱা হৈছে যদি ফেমিলি ইনকাম আপোনালোকে 2 লাখৰ তলত চিলেক্ট কৰে তেতিয়াহ'লে এডমিশ্যনৰ সময়ত কি দিব লাগিব, ইনকাম চাৰ্টিফিকেট প্ৰভাইড কৰিব লাগিব। এইখিনি হোৱাৰ পিছত ছেভ এণ্ড কণ্টিনিউ, yes proceed। ছেভ এণ্ড কণ্টিনিউ হোৱাৰ পিছত ইয়াতে এড্ৰেছৰ ডিটেইলছ দিব, এড্ৰেছ কেলৈ দিলে হ'ল, প্ৰেজেণ্ট এড্ৰেছ, পাৰ্মানেণ্ট এড্ৰেছ, যদি দুটা একে হয় ইয়াতে ক্লিক কৰিব। ষ্টুডেণ্ট বেংক একাউণ্ট ডিটেইলছ, নিজৰ বেংক একাউণ্টৰ নাম্বাৰ, IFSC কোড, নাম এইবোৰ দিব লাগিব। দেন ইয়াতে ৰিলেশ্যন মানে কোনোবা নিজৰ একাউণ্টত নাথাকিবও পাৰে, তেতিয়া সেইটো নিজৰ ফেমিলিৰ কোনোবা দিব লাগিব, আদাৰৱাইজ নিজৰ হ'লে চেল্ফ। দেন ছেভ এণ্ড কণ্টিনিউ। এইখিনিৰ পাৰ্ট অলপ ট্ৰিকি হয়। ইজ কোৱালিফিকেশ্যন এক্সাম ডিক্লেয়াৰ্ড, যদি BA বা BSc ৰিজাল্ট দিয়া নাই তেতিয়াহ'লে নট ডিক্লেয়াৰ্ড, আৰু যদি অলৰেডি দিছে তেতিয়াহ'লে ডিক্লেয়াৰ্ড। যদি ডিক্লেয়াৰ্ড দিয়ে তেতিয়াহ'লে ক'ৰ পৰা পাছ কৰিছে, কিমান মাৰ্ক পাইছে, ইনষ্টিটিউশ্যন, ৰোল নাম্বাৰ, ডিভিজন, ইয়াৰ অফ পাছ, এইবোৰ দিব লাগিব। আৰু যদিহে ডিক্লেয়াৰ কৰা নাই তেতিয়াহ'লে এইটো ক্লিক কৰিব লাগিব। এক্সামিনেশ্যন আমি BSc, কাৰণ মই MSc এপ্লাই কৰিছোঁ, ইয়াতে ইউনিভাৰ্চিটি কিবা এখন দিব লাগিব।
say Geneva Guwahati University. ইয়াতে roll number যেটো আপোনালোকৰ কি enrollment ID যেটো মানে মাৰ্কশিটত থাকে এটো দিব লাগিব ইয়াতে institution যৰ পৰা আছে মানি লওক ইয়াতে নাম দিলো তাৰপিছত ইয়াত মাৰ্কস এটা সাবজেক্ট আপোনালোকে দিব লাগিব যেটো অনাৰ্সৰ যদি মই দিও অনাৰ্স আছে Geneva physics submit honors in mathematics বা honors in physics যিকোনো এটা যিহেতু honors আছিলে এইটো সাবজেক্ট এটা দিব লাগিব then save and continue yes proceed এখন অনুভৱ হোৱাৰ পিছত আপলোডৰ সাইট আহিব আপলোডত পাসপোর্ট সাইজ ফটো signature bank account copy প্ৰথম পেজটো দিব লাগিব then permanent resident certificate PRC অথবা address book permanent resident certificate যদি নাথাকে address bookত আপোনালোকে আধাৰ কাৰ্ডখন কপি জমা দিব পাৰিব এইখিনি হোৱাৰ পিছত ইয়াতে save and continue যেতিয়া কৰিব মই অলৰেডি এইবোৰ আপলোড কৰা নাই এইকাৰণে এনেকৈ আহি আছে এতিয়া কৰিব তেতিয়া সাবমিটৰ আগতে এবাৰ গোটেই ফৰ্মখন ৰিভিউ কৰি চাব ক'ত সকলো বস্তুবোৰ ঠিকে আছে নে নাই and then সকলোবোৰ কমপ্লিট হোৱাৰ পিছত পেমেন্ট কৰিব পেমেন্ট কৰাৰ পিছত আপোনালোকৰ ফৰ্মখন কেতিয়াও কাৰেক্ট কৰিব নোৱাৰে এইটো কথা ধ্যান ৰাখিব গতিকে বন্ধু-বান্ধৱীসকল এনেধৰণৰ ভিডিও আপডেট পাই থাকিবলৈ আপোনালোকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰক ভিডিওটি ভাল পালে লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ